जिंदाबाद अच्छा जिंदाबाद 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 मुख्यमंत्री मुर्दाबाद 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 मुख्यमंत्री मुर्दाबाद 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 शतकरा बंद कर बंद कर बंद कर शतकरा बंद कर बंद कर बंद कर जिंदाबाद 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 অসম সাধনটি লেটুকুজান প্ৰাথমিক গোট আৰু সাব্ৰাঞ্চ হয় মৰঙী সাব্ৰাঞ্চ হয় আৰু এজন স্থানীয় যুৱক হিচাপে এটা কথাই অসম চৰকাৰক জনাব বিচাৰোঁ যিহেতু যোৱা কিছুদিন পূৰ্বে এখন আলোচনা হৈ গৈছিল সেই আলোচনা মৰ্মে আমি গম পাইছোঁ যে ৰাইজে কোনোমতে সন্মতি নহয় মাটি দিয়াৰ সিদ্ধান্ত গ্ৰহণ লোৱা নাই তো আমি ৰাইজৰ পক্ষতে মাত মাতি যাম যেতিয়ালৈকে ৰাইজে নামানে তেতিয়ালৈকে আমি কোনো ধৰণৰ ইয়াত প্ৰকল্প হ'বলৈ নিদিওঁ গোলাঘাট জিলাৰ লেটুকুজান চাহ বাগিচা যি 1 বিঘা ভূমিক লৈ পেলাই AGCL-ৰ এটা যি পাৱাৰ ছেকশ্যন বহুৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছে অসম চৰকাৰে তাক আমি 2020 চনৰ পৰা তীব্ৰ ভাষাৰে আমি গৰিহণা দি আন্দোলন কৰি অসমৰ মাননীয় মুখ্যমন্ত্ৰী গোলাঘাট জিলা প্ৰশাসনক আমি দাবী জনাইছিলোঁ যে কোনো কাৰণত আমি চাহ বাগিচাৰ মাটি উচ্ছেদ কৰি কোনো ধৰণৰ ইণ্ডাষ্ট্ৰী নিৰ্মাণ কৰিবলৈ নিদিওঁ তাৰ ফলস্বৰূপে আমি দেখিবলৈ পাইছোঁ যে জিলা প্ৰশাসন বাৰম্বাৰ এই মাটিটো উচ্ছেদ কৰাৰ ব্যৱস্থা কৰি আছে আৰু যোৱা কিছুদিনৰ আগত আমি দেখিছোঁ যোৱা 23 তাৰিখে ইয়াত ৰাজহুৱা সভা এটা অনুষ্ঠিত কৰিছিলে হৰুবতাৰ সমষ্টিৰ মাননীয় বিধায়ক মহোদয় আৰু জিলা উপায়ুক্ত মহোদয় কিন্তু এই সভাখনৰ পৰা আমি গম পালোঁ ছ'চিয়েল মিডিয়া আৰু সামাজিক মাধ্যমৰ যোগেদি আমি গম পালোঁ যে ইয়াত সভাটো সম্পূৰ্ণভাৱে মানে নহ'ল য'ত নেকি চাহ শ্ৰমিকৰ হিতৰ কাৰণে সভা আয়োজন কৰিছিলে চাহ শ্ৰমিকৰ কোনো ধৰণৰ মন্তব্য নোলোৱাকে তেখেতসকলে সভা আধাতে সামৰি হ'ল গতিকে এই বিষয়টো অতি দুৰ্ভাগ্যজনক এজন জনপ্ৰিয় বিধায়ক এজন জনপ্ৰিয় উপায়ুক্ত আজি সভাস্থলীৰ পৰা পলাবলগীয়া হৈছে কিয় হৈছে এইটো কাৰণে হৈছে যে চাহ বাগিচা লেটেকুজান চাহ বাগিচা চাহ শ্ৰমিকে আমি কোনো কাৰণত চাহ গছ উচ্ছেদ কৰি আমি এই ভূমিটো হস্তান্তৰ কৰিব আমি নিদিওঁ বুলি কৈ আছে তাৰপিছতো বাৰম্বাৰ তেখেতসকলে এনে কাৰ্যত জড়িত হৈ আমাৰ চাহ শ্ৰমিকৰ মাজত এটা ভাতৃসংঘাত সৃষ্টি কৰিব ব্যৱস্থা সৃষ্টি কৰাৰ এটা পৰিকল্পনা কৰি আছে যাৰ বিৰুদ্ধে আজি আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ অসমৰ মাননীয় শ্ৰম মন্ত্ৰীৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ আৰু তেখেতসকলক সকীয়াই দিছোঁ যে এনে কাৰ্যৰ পৰা বিৰত থাকক অসম সাধনটি লেটুকুজান প্ৰাথমিক গোট আৰু সাব্ৰাঞ্চ হয় মৰঙী সাব্ৰাঞ্চ হয় আৰু এজন স্থানীয় যুৱক হিচাপে এটা কথাই অসম চৰকাৰক জনাব বিচাৰোঁ যিহেতু যোৱা কিছুদিন পূৰ্বে এখন আলোচনা হৈ গৈছিল সেই আলোচনাৰ মৰ্মে আমি গম পাইছোঁ যে ৰাইজে কোনোমতে সন্মতি নহয় মাটি দিয়াৰ সিদ্ধান্ত গ্ৰহণ লোৱা নাই তো আমি ৰাইজৰ পক্ষতে মাত মাতি যাম যেতিয়ালৈকে ৰাইজে নামানে তেতিয়ালৈকে আমি কোনো ধৰণৰ ইয়াত প্ৰকল্প হ'বলৈ নিদিওঁ গোলাঘাট জিলাৰ লেটেকুজান চাহ বাগিচা যি 1 বিঘা ভূমিক লৈ পেলাই AGCL-ৰ এটা যি পাৱাৰ ছেকশ্যন বহুৱাৰ ব্যৱস্থা গ্ৰহণ কৰিছে অসম চৰকাৰে তাক আমি 2020 চনৰ পৰা তীব্ৰ ভাষাৰে আমি গৰিহণা দি আন্দোলন কৰি অসমৰ মাননীয় মুখ্যমন্ত্ৰী গোলাঘাট জিলা প্ৰশাসনক আমি দাবী জনাইছিলোঁ যে কোনো কাৰণত আমি চাহ বাগিচাৰ মাটি উচ্ছেদ কৰি কোনো ধৰণৰ ইণ্ডাষ্ট্ৰী নিৰ্মাণ কৰিবলৈ নিদিওঁ তাৰ ফলস্বৰূপে আমি দেখিবলৈ পাইছোঁ যে জিলা প্ৰশাসন বাৰম্বাৰ এই মাটিটো উচ্ছেদ কৰাৰ ব্যৱস্থা কৰি আছে আৰু যোৱা কিছুদিনৰ আগত আমি দেখিছোঁ যোৱা 23 তাৰিখে ইয়াত ৰাজহুৱা সভা এটা অনুষ্ঠিত কৰিছিলে হৰুবতাৰ সমষ্টিৰ মাননীয় বিধায়ক মহোদয় আৰু জিলা উপায়ুক্ত মহোদয় কিন্তু এই সভাখনৰ পৰা আমি গম পালোঁ ছ'চিয়েল মিডিয়া আৰু সামাজিক মাধ্যমৰ যোগেদি আমি গম পালোঁ যে ইয়াত সভাটো সম্পূৰ্ণভাৱে মানে নহ'ল য'ত নেকি চাহ শ্ৰমিকৰ হিতৰ কাৰণে সভা আয়োজন কৰিছিলে চাহ শ্ৰমিকৰ কোনো ধৰণৰ মন্তব্য নোলোৱাকে তেখেতসকলে সভা আধাতে সামৰি হ'ল গতিকে এই বিষয়টো অতি দুৰ্ভাগ্যজনক এজন জনপ্ৰিয় বিধায়ক এজন জনপ্ৰিয় উপায়ুক্ত আজি সভাস্থলীৰ পৰা পলাবলগীয়া হৈছে কিয় হৈছে এইটো কাৰণে হৈছে যে চাহ বাগিচা লেটেকুজান চাহ বাগিচা চাহ শ্ৰমিকে আমি কোনো কাৰণত চাহ গছ উচ্ছেদ কৰি আমি এই ভূমিটো হস্তান্তৰ কৰিব আমি নিদিওঁ বুলি কৈ আছে তাৰপিছতো বাৰম্বাৰ তেখেতসকলে এনে কাৰ্যত জড়িত হৈ আমাৰ চাহ শ্ৰমিকৰ মাজত এটা ভাতৃসংঘাত সৃষ্টি কৰিব ব্যৱস্থা সৃষ্টি কৰাৰ এটা পৰিকল্পনা কৰি আছে যাৰ বিৰুদ্ধে আজি আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ অসমৰ মাননীয় শ্ৰম মন্ত্ৰীৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ আৰু তেখেতসকলক সকীয়াই দিছোঁ যে এনে কাৰ্যৰ পৰা বিৰত থাকক।